হেল্ল' ৰাইজসকল, আজি মই আপোনালোকৰ আগত আকৌ এটা ব্ৰেকফাষ্টৰ হেল্ডি ৰেচিপি লৈ আহিছোঁ। আপোনালোকে যদি সদায় একে ধৰণেৰে খাই আমনি পাইছে, তেতিয়াহ'লে মোৰ আজিৰ এই ভিডিঅ'টো চাব পাৰে আৰু মোৰ ৰেচিপিবোৰ ফ'ল' কৰিব পাৰে। মই নতুন কিছুমান ৰেচিপি লৈ আহোঁ, যোনবোৰ নেকি আপোনালোকে মোবাইলত, ইউটিউবত কোনো সাধাৰণতে নেপায়। তেতিয়াহ'লে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আজিৰ ভিডিঅ'টো হৈছে এটা হেল্ডি ব্ৰেকফাষ্ট। মানে মই আপোনালোকে এইটো ৰেপ বুলিও ক'ব পাৰে বা ৰোল বুলিও ক'ব পাৰে, কিন্তু হেল্ডি ৰোল হয় বা হেল্ডি হয়। মানে ইয়াত মই ব্যৱহাৰ কৰিছোঁ চয়াবিনখিনি গৰম পানীত উতলাই ল'ম আৰু নিমখ অকণমান দি দিম, যাতে চয়াবিনটোৰ ভিতৰত নিমখ সোমাই যায়। তাৰপিছত চয়াবিনখিনি যেতিয়া সিজি যাব, তাৰপিছতে মই এইখিনি পানীটো চেপি দিম। আজি অকণমান কেমেৰাৰ এংগলটো মই বেলেগ ফালৰ পৰা লৈছোঁ, বেলেগ ফালৰ পৰা নহয়, মানে অকণমান দূৰৰ পৰা লৈছোঁ। কেনেকুৱা লাগিছে ক'বচোন, আৰু ভিডিঅ' কোৱালিটিবোৰ কেনেকুৱা আহিছে সেইটো জনাব। এয়া চয়াবিনখিনি সিজিলে মানে কি আৰু, সিজিবলৈ চয়াবিন বেছি দেৰি নালাগে। আৰু এয়া মই অকণমান জুম কৰি ওচৰৰ পৰা দেখুৱাই দিছোঁ, আৰু ইয়াৰ পানীটো অকণমান চেপি উলিয়াই দিম। ইয়াৰ চয়াবিনখিনি মেৰিনেট কৰিব লাগিব অকণমান। মই 1 চামুচ ফুল ভৰাই ঘিউ লৈছোঁ, তাৰপিছত গৰম মছলা আৰু ৰেড চিলি পাউডাৰ, তাৰপিছত নিমখ ল'ম। আৰু এইখিনিতে আপোনালোকে আদা নহৰু আৰু জলকীয়া খুন্দি ইয়াতে মিক্স কৰি পেলানি দি দিব পাৰে, কিন্তু মই পাছত দিম। আৰু গোটেই চয়াবিনখিনি লৈ পেলানি মানে চয়াবিনখিনি সানি পিটিকি অলপ দেৰিৰ কাৰণে 15-20 মিনিট সময়ৰ কাৰণে মেৰিনেট কৰি অলপ সময়ৰ কাৰণে থৈ দিম। এই ৰেচিপিটো কিন্তু মই আগতে ময়ো বনাই পোৱা নাই, এইটো ফাৰ্ষ্ট টাইম মই ট্ৰাইহে কৰিছোঁ। আৰু আপোনালোকে আগত ভিডিঅ'টো চাইলে গম পাব যে বহুত মই খেলি মেলিও কৰিছোঁ, ভুলো কৰিছোঁ, আপোনালোকে নিজেই গম পাব। আৰু মোতকৈ বহুত ভালকৈ বনোৱা মানুহো আছে, মই বাছ দেখুৱাইছোঁ যে মই কেনেকৈ বনালোঁ। আৰু আপোনালোকে মোতকৈও বেছি ভালকৈ বনাব পাৰে, আপোনালোকে ভিডিঅ'টো চাই গৈ থাকক। এতিয়া মই লৈছোঁ বাটাৰ, আৰু বাটাৰ অকণমান দেখিছে, মই বেছি নাই লোৱা। আৰু এইটো আপোনালোকে একদম গিল্ট ফ্ৰী হৈ পেলাই খাব পাৰিব, কাৰণ ইয়াত মই একো আনহেল্ডি বস্তু ইউজ নাই কৰা। ঘিউ আৰু বাটাৰটো হেল্ডি হয়, তেলতকৈতো হেল্ডি হয়, আপোনালোকে খাব পাৰে। তাৰপিছতে চয়াবিনখিনি মই ইয়াত বাটাৰতে অলপমান দেৰি ভাজি ল'ম, যেতিয়ালৈকে নেকি চয়াবিনখিনি অকণমান কৰকৰীয়া হৈ নাযাওক। আৰু চয়াবিনখিনি বেছিও ভাজি পেলাব নালাগে, কাৰণ কেলৈ তাৰ ভিতৰত যোনটো মইশ্চাৰ থাকে সেইটো শুকাই গ'লে মানে বেছি ড্ৰাই ফিল হ'ব খাওঁতে। সেইকাৰণে মই বেছি শুকানকৈও ভাজা নাই, কিন্তু অকণমান শুকাই দিম, আৰু যাতে নেকি বেছি কেঁচা হৈ নাথাকক। আৰু ছাইডত এয়া মই চাটনিৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছোঁ। চাটনিও নহয়, চচো নহয়, টকো নহয়, এনেকুৱা এটা বস্তু যোনটো নেকি মই তাৰ লগত খাবৰ কাৰণে বনাইছোঁ। মিঠাতেল অকণমান লৈ লৈছোঁ, আৰু তাৰপিছত মই ল'ম বিলাহী দুটা মই দুফাল কৰি কাটি লৈছোঁ, আৰু তাৰ লগতে লৈছোঁ নহৰু। মানে মই বিলাহীটো বেছিকেলি জ্বলাই দিব খুজিছোঁ ইয়াত, সেইকাৰণে দেখিছে আপোনালোকে মই জ্বলাই পেলাইছোঁ অকণমান। মানে মই গেছত পুৰি দিয়া নাই, কেৰাহীত জ্বলাই দিছোঁ। আৰু জলকীয়া এটাও লৈ লৈছিলোঁ, জলকীয়া বেছি নাই লোৱা, জ্বলা হ'ব নহয় নহ'লে। আৰু নহৰু, আৰু বেছি একো নাই দিয়া। আৰু এইখিনি মই এতিয়া পিচি আনিমগৈ। আৰু এতিয়া এইফালে চাওক, মই শুকান ৰুটি বনাই লৈছিলোঁ। শুকান ৰুটি বনোৱাটো নেদেখালোঁ, আৰু চবেই শুকান ৰুটি বনাবলৈ জানেই। তাৰ ওপৰত মই অলপমান বাটাৰ লগাই লৈছোঁ। আৰু এয়া পালেং শাক মই বহুত দিনৰ পৰা এনেকৈয়ে থৈ দিছিলোঁ, ধুই মেলি ফ্ৰিজত পলিথিনত বান্ধি। আৰু এইখিনি উলিয়াই লৈছোঁ। আৰু সেয়া দেখিছে নহয়, ছাইডতে মই কি বুলি কয়, টমাটাৰৰ চাটনিটো বনাই আনিছোঁ। মই ইয়াত এটাই ভুল কৰিলোঁ, মই পানী দি দিলোঁ অকণমান, কিন্তু পানীটো দিব নালাগিছিলে। মই যে কৈছিলোঁ অকণমান মই ভুল কৰিলোঁ বুলি, সেয়াই মই পানী দি দিলোঁ। আপোনালোকে কিন্তু পানী ইউজ নকৰিব, এনেকৈ বনাবলৈ চাব।
এতিয়া দেখিছে এতিয়া ইয়াতো আপোনালোকে দেখিব যে মই ইয়াতো খেলি মেলি হয় প্ৰথমতে দিছোঁ পালেং শাক তাৰপিছত দিছোঁ চয়াবিন তাৰপিছত পিঁয়াজৰ এনেকৈ স্লাইচ কাটি লৈছোঁ পিঁয়াজৰ স্লাইচখিনি ধুনীয়াকৈ দিছোঁ এইখিনিলৈকে ঠিকে আছিলে তাৰপিছতে আপোনালোকে চাব আপোনালোকে দেখিবলৈ পাব কি হয় এতিয়া মই তাৰ ওপৰত চচ অকণ ঢালি দিছোঁ চচ চাটনি যি মন যায় সেইটোৱে ক'ব পাৰে এতিয়া মই এইটো ৰেপ কৰিম দেখিলেই নহয় মই কি ভুল কৰিলোঁ আৰু আপোনালোকে যাতে সেইটো ভুল নকৰে আকৌ মই কি কৰিলোঁ কেৰাহী এখন ল'লোঁ আৰু তাৰপিছতে চচখিনি তাত ঢালি গেছটো অন কৰি পেলানি অকণমান তাৰ পানীটো শুকুৱাই দিলোঁ তেতিয়া যেনিবা চব ঠিক হৈ গ'ল এতিয়া আপোনালোকক দেখুৱাবলৈ মই আকৌ এখন শুকান ৰুটি লৈ লৈছোঁ এইটো চিম্পল শুকান ৰুটি হয় তাৰ ওপৰত মই বাটাৰ লগাই লৈছোঁ আৰু তাৰপিছত আগৰ নিচিনাকৈ যেনেকৈ ফাৰ্ষ্টখনত বনাইছিলোঁ তেনেকেই মই ইয়াত পালেং শাকৰ পাত লৈছোঁ আপোনালোকৰ ওচৰত যি থাকে লাই শাকৰ যদি পাত থাকে লাই শাকো ল'ব পাৰে এনেও লাই শাক কেঁচাকৈ খায়েই সেইটো খাবলৈও ভাল লাগিব আৰু এনেকৈ এবাৰ ট্ৰাই কৰি চাবচোন মানে যদি আপোনালোকে হেল্ডি কিবা ব্ৰেকফাষ্ট বিচাৰি আছে তেতিয়াহ'লে এনেকৈ ট্ৰাই কৰি চাব কেনেকুৱা লাগে জনাব এতিয়া মই আপোনালোকক দেখুৱাবৰ কাৰণে ঘৰতে চচৰ বটল এটা আছিলে টমেট' চচৰ মই সেইটো লগাই দেখুৱাইছোঁ আপোনালোকে ইয়াত মেয়নিজ দিব পাৰে বা যদি বেছিকৈ ৰিচ বনাব বিচাৰে তেতিয়াহ'লে মেয়নিজ দিব পাৰে বা আৰু বেলেগ চচ কিবাকিবি দিব পাৰে মাষ্টাৰ্ড চচ কিবাকিবি কিন্তু মই হেল্ডি ৱেত বনাইছিলোঁ সেইকাৰণে বাছ আপোনালোকক দেখুৱাবৰ কাৰণে মই টমেট' চচ অকণমান দিলোঁ কিন্তু টমেট' চচতকৈ বেছি মই যোনটো বনাইছিলোঁ নিজে সেইটো বেছি টেষ্টি হৈছিলে সঁচা কথা ক'বলৈ গ'লে আৰু আপোনালোকক দেখুৱাইছোঁ চক কোনো ফালৰ পৰা ডিছলাইক কৰা আৰু ধুনীয়াকৈ ওচৰৰ পৰা দেখুৱাই দিছোঁ জুম কৰি পেলানি এনেকৈ আপোনালোকে বনাব পাৰে আৰু এইফালে মোৰ গোটেইকেইটা ৰোল বনাই হৈ গৈছে ৰোল বা ৰেপ আপোনালোকে যি মন যায় ক'ব পাৰে আৰু মই অকণমান কুনিকৈ কাটি অকণমান ডেক'ৰেশ্যন কৰিবৰ কাৰণে কাটি লৈছোঁ আৰু অকণমান ওলাই গৈছেগৈ আগফালে এবাৰ পাছফালে এবাৰ টুথপিক এডাল লগাই পেলানি আপোনালোকে চিকিউৰ কৰিব পাৰে কিন্তু আমি ঘৰতে খাম কাৰণে এনেকুৱা ধৰণৰ একো লোৱা নাই টুথপিক আপোনালোকে যদি আলহীক দিব বিচাৰে তেতিয়াহ'লে ল'ব পাৰে তেতিয়াহ'লে ভিডিঅ'টো আজিলৈ ইমানেই আছিলে আপোনালোকৰ যদি ভাল লাগিছে মোৰ ভিডিঅ'বোৰ চাই তেতিয়াহ'লে লাইক কৰি দিব আৰু কমেণ্ট এটা কৰি দিব